নমস্কাৰ বন্ধুসকল আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আচৰি ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গটিকে ভিডিঅটো স্কিপ নকৰি হেকলুকে চাই থাকিব যোৱাবাৰৰ প্ৰশ্ন আছিল ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰতিভা দেৱী সিং পাটিল অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ এক নম্বৰ হাতৰটো হৈছে উত্তৰ কি বলক আপোনাক দহ ছেকেণ্ড সময় দিছোঁ কমেণ্ট কৰি জনাবচোন কি হ'ল উত্তৰটো পাৰিলনে ইয়াৰ উত্তৰটো হৈছে উত্তৰ এটা দিশ যেনে পূব পশ্চিম উত্তৰ দক্ষিণ দুই নম্বৰ হাতৰটো হৈছে এনেকুৱা কি বস্তু যিটো সমগ্ৰ ভাৰতত একে মূল্য আপুনি জানেনে মোৰ উত্তৰটো নোচোৱাৰ আগতে আপোনাৰ উত্তৰটো কমেণ্ট কৰি জনাব ইয়াৰ উত্তৰটো হৈছে টকা টকা আমাৰ সমগ্ৰ ভাৰতত একে মূল্য নহয় জানো তিনি নম্বৰ হাতৰটো হৈছে কোনটো প্ৰশ্নৰ উত্তৰ সকলো সময়তে সলনি হৈ থাকে মই ভাবোঁ উত্তৰটো আপোনালোকে নিশ্চয় জানে কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে এতিয়া সময় কিমান হৈছে চাৰি নম্বৰ হাতৰটো হৈছে এনেকুৱা কি যিটো মৃত্যুৰ সময়লৈকে পিছ নেৰে হাতৰকেইটা ভাল লাগিলে নিশ্চয় লাইক এটা কৰিব ইয়াৰ উত্তৰটো হৈছে অতীত অতীতে কেতিয়াবা পিছ এৰে জানো পাঁচ নম্বৰ তথা অন্তিম হাতৰটো হৈছে এনেকুৱা কি যিটোৰ সহায়ত বেৰৰ সিপাৰৰ বস্তু চাব পাৰে আপুনি যদি নতুন তেন্তে এনেধৰণৰ হাতৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ইয়াৰ উত্তৰটো একেবাৰে চিম্পল বেৰৰ ফুটাৰ সহায়ত আমি সিপাৰৰ বস্তু দেখা নাপাওঁ জানো আপোনালোকৰ বাবে এইটো হাতৰ ৰাজুৰ বাপেকৰ তিনিজন ল'ৰা দুজনৰ নাম হৈছে মে আৰু জুন তৃতীয়জনৰ নাম কি বাৰু উত্তৰটো কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ